হেল্ল' এভৰিওৱান, এছামিজ কিডছ লাৰ্ণিং হবলৈ আপোনালোকক স্বাগতম জানাইছো। আজিৰ ভিডিঅ'টি মই অকণমান বেলেগ ধৰণে লৈ আহিছো। আজি মই এখন এক্টিভিটি বুক আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এই এক্টিভিটি বুকখন আমাৰ শিশুসকলৰ কাৰণে বহুতেই উপকাৰী। মই মোৰ ছোৱালীৰ ক্ষেত্ৰত ব্যৱহাৰ কৰি বহুত উপকাৰ পাইছো, সেইকাৰণে মই ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। এইখন বিশেষকৈ 3 বছৰৰ পৰা 5 বছৰৰ শিশুৰ কাৰণে বহুত ভাল, তাৰ ওপৰৰ শিশুও কৰিব পাৰে, কিন্তু 3 বছৰৰ পৰা 5 বছৰৰ কাৰণে বেছি উপযোগী। আমাৰ 2 বছৰৰ শিশুসকলৰ কাৰণে ইয়াতে কিছুমান এক্টিভিটি আছে, যেনে কালাৰিং। গতিকে আশা কৰোঁ এইটো আপোনালোকে ভাল পাব। এইখন মই বিশাল মাৰ্কেটৰ পৰা আনিছিলোঁ। ইয়াৰ অফাৰ প্ৰাইচ 199, কিন্তু এম আৰ পি আছে 395। এতিয়া আহকচোন এই কিতাপখনত বা এই এক্টিভিটি বুকখনত কি কি আছে মই আপোনালোকক দেখুৱাম। ইয়াৰে কিছুমান মোৰ ছোৱালীয়ে কৰিছে। এইখিনিত আছে পেটাৰ্ণ, আমাৰ শিশুসকলক যে শিকোৱা হয় এই পেটাৰ্ণ আছে। এইখিনি কালাৰিং, ইয়াতে নাম লিখিব দিয়া আছে। মোৰ ছোৱালী এতিয়া নাৰ্চাৰী পঢ়ি আছে, সেইকাৰণে তাই ইমান স্পেলিঙত মই গুৰুত্ব দিয়া নাই, তথাপিও তাই কৰিব খোজে কাৰণে মই কৈ দিছোঁ তাই এনেকৈ তাই লিখিছে। আৰু এই মেজ গেমৰ ওপৰত মই এটা বেলেগ ভিডিঅ' বনাম। এই মেজ আমাৰ শিশুসকলৰ কাৰণে কিমান উপকাৰী, মোৰ ছোৱালীয়ে এই মেজ কৰি বহুতেই ভাল পায়। আপোনালোকৰ শিশুসকলকো ট্ৰাই কৰাবচোন, বহুত ভাল পাব। এইখিনি কালাৰিং, এয়া 1 to 10 জইনিং, তাৰপিছত কালাৰ কৰিব দিছে। ইয়াত হ'ল কিছুমান আখৰ ইয়াতে মিছ আছে, সেইবিলাক ভৰাব লাগে। এইখিনি আকৌ পুট এ ষ্টিক এগেইনষ্ট দ্য ফ্ৰুট আৰু ভেজিটেবলখিনি আমাৰ শিশুসকলে ইয়াৰ দ্বাৰা চিনিব পৰা হৈ যাব। এইখিনিতো এনেকে এক্টিভিটি কি কি কৰিব দিছে ইয়াতে ধুনীয়াকে লিখি দিয়া থাকে ছাইডত। ইয়াতে মই গোটেই কিতাপখন দেখুৱাই থাকিলে বহুত দীঘল হৈ যাব ভিডিঅ'টো, সেইকাৰণে মই পটাপট দেখুৱাই যাওঁ। এয়া এইটোতো কালাৰ কেনেকে কৰিব লাগে ইয়াত ইনষ্ট্ৰাকশ্যন দি দিছে, আপোনালোকে সেইমতে আপোনালোকৰ শিশুসকলক কৰিব দিব পাৰিব। ইয়াত নাম্বাৰ মিচিং, মেচ, কালাৰিং, ইয়াত স্মলাৰ নাম্বাৰ বাচিব দিছে। পটাপট দেখুৱাই গৈছোঁ দেই, নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব কৈছোৱে। এয়া চডুকু অৱশ্যে মই মোৰ ছোৱালীক শিকা নাই এতিয়ালৈকে, তাই মই পিছত অকণমান ডাঙৰ হ'ব দিছোঁ এতিয়া, সেইকাৰণে মই এইবিলাক ব্লেংকছ ৰাখি গৈছোঁ, কৰিব দিয়া নাই। এইবিলাক কাউণ্টিং এইটো কৰা নাই তাই এতিয়াও, কৰিব। এইবিলাক কালাৰিং, ইয়াত হ'ল লং আৰু শ্বৰ্ট, ট্ৰেচিং, এইবিলাকত ট্ৰেচ কৰি কালাৰ কৰিব দিছে। এইবিলাক হৈছে ডিফাৰেঞ্চ উলিয়াব দিয়ে, জইনিং ডিফাৰেঞ্চ, এয়া মোৰ ছোৱালীয়ে উলিয়াইছে কিছুমান। এইখন মানে আমাৰ শিশুসকলৰ যেতিয়া স্কুল বন্ধ থাকে বা এনেই আমাৰ শিশুসকলৰ এতিয়াতো স্কুলত এনেকৈ ভালকৈ হোৱা নাই, এই এক্টিভিটি বুকখনৰ জৰিয়তে আমি আমাৰ শিশুসকলক বহুত কথা শিকাব পাৰোঁ। ডিফাৰেঞ্চ আছে, মেচ আছে, এইফালে এনেকৈ ইয়াৰ পৰা মুন, ষ্টাৰ, ছান, আৰ্ট এইবিলাক শব্দ বাচি উলিয়াব দিয়া হৈছে, ইয়াতে ড্ৰয়িং কৰিব দিয়া হৈছে। মোৰ ছোৱালীয়ে কৰিছে এইবিলাক, টুইংকল টুইংকল লিটল ষ্টাৰ ৰাইমছটো এনেকে ব্লেংকছ ৰাখি গৈছে, তাত কি হ'ব ক'ব দিছে বা লিখিব দিছে, অলপ ডাঙৰ শিশুসকলৰ কাৰণে ভাল। মই কথাবোৰ দেখুৱাই গৈছো দেই আপোনালোকক, কৈছোৱে নহ'লে ভিডিঅ' বহুত দীঘল হৈ যাব। ইয়াতো এয়া কাউণ্টিং, মই কেতিয়াবা কি কৰোঁ, মোৰ ছোৱালীয়ে কোনটো দিনত কৰিছে তাৰ তাৰিখটো লিখি থৈ দিওঁ, সকলো লিখা নহয়, কেতিয়াবা মনত পৰিলে লিখি থৈ দিওঁ। মেচ এইবিলাক জইন 50লৈকে, 1 to 50 জইন কৰি তাৰপিছত আকৌ কালাৰ কৰিব দিয়া হৈছে। এইবিলাক বিগিনিং লেটাৰ লিখিব দিয়া হৈছে, শ্বেপ মিলাব দিছে ইয়াতে। মোৰ ছোৱালী দেখিব মেচবিলাক প্ৰায় সকলো কৰিছে, প্লাছ মাইনাছ এইবিলাক অকণমান ডাঙৰ শিশুৰ কাৰণে ভাল, মেচিং কৰিব দিছে।
এইবিলাক আমাৰ শিশু সঁচাকে বহুত হয়। আৰু এইফালে এপল এপল এইখিনি অলপ ডাঙৰ শিশুৰ কাৰণে চাওঁ কোনটো স্পেলিং শুদ্ধ হয় সেইটো আমাৰ শিশুসকলে পাৰিব অকণমান ডাঙৰ শিশুসকলে। মিৰ ইমেজ এইবিলাক অপজিট দিছে, কি ধুনীয়াকে ছবি সহকাৰে অপজিট বিলাক দেখুৱাই দিছে, বুজিবও পাৰিব। মিচিং নাম্বাৰ নাম্বাৰ জইন কৰিব দিছে। ইয়াত আৰু বিগেষ্ট নাম্বাৰ বিলাক কালাৰ কৰিব দিছে, ইয়াতে কাউণ্টিং দিছে। কি কি প্ৰডাক্ট দিয়ে, কোনটোই কি প্ৰডাক্ট দিয়ে সেইবিলাক মিলাব দিছে। এইবিলাক ট্ৰেচ কৰিব দিছে, ট্ৰেচ কৰি আকৌ লিখিব দিছে। একে একে যোগা মিলাব দিছে। এইবিলাক এনিমেলস আৰু বেবিজ এইটো কালাৰ কৰিব দিছিলে, কিন্তু কি কালাৰ কৰিব লাগিব সেইখিনি দেখুৱাই দিয়া হৈছে। এইবিলাক পেটাৰ্ণ বিগাৰ বিলাকত এয়া চাইকেল দিব দিছে, তাৰিখটো তাই নিজে লিখিছে দেই ছোৱালীয়ে, এইবিলাক নিজে লিখিছে, মই পঢ়ি থাকো তাই নিজে লিখে যি পাৰে। মুঠতে প্ৰতিটো পেজতে আমাৰ শিশুসকলৰ কাৰণে জানিবলগীয়া বস্তু এয়া, স্মল লেটাৰ, কেপিটেল লেটাৰ, বিগিনিং লেটাৰ কালাৰ কৰিব দিয়া আছে। ৱাইল্ড এনিমেল আৰু এইবিলাক পেট এনিমেল ইয়াত আৰু স্মল লেটাৰ কেইটা এৰ পৰা বি জেডলৈকে এনেকে জইন কৰিব দিয়া হৈছে। পেটাৰ্ণ ইয়াতে লেটাৰ আৰু নাম্বাৰ দিছে, সেইখিনিত নাম্বাৰ খিনিত চাৰ্কল কৰিব দিয়া হৈছে। এইবিলাক সৰুৰ পৰা ডাঙৰলৈকে জইন কৰিব দিছে, আধা আধাবিলাক জইন কৰিব দিছে। কোনটো খেলৰ লগত কোনটো জড়িত, এইখিনিয়ে আছিলে। গতিকে এই এক্টিভিটি বুকখন আপোনালোকে আপোনালোকৰ শিশুৰ কাৰণে যদি ইচ্ছা কৰে ল'ব পাৰিব। গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰো। ভিডিঅ'টো চাই কেনে পালে প্লিজ জনাবলৈ নাপাহৰিব, আৰু যদি ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব। আৰু যদি এনেকুৱা ধৰণৰ আমাৰ শিশুসকলৰ এক্টিভিটি বুক বা ৱৰ্কশ্বিট, মোৰ ছোৱালীৰ যিহেতু নাৰ্চাৰীত তাইৰ কেনেকুৱা ধৰণৰ ৱৰ্কশ্বিট দিয়ে বা তাইক কেনেকৈ শিকায় এইবিলাক যদি আপোনালোকে চাব বিচাৰে প্লিজ কমেণ্ট কৰি জনাব, মই তাৰ ওপৰতো ভিডিঅ' বনাম। বা লেটাৰ্ছ নাম্বাৰ্ছ ৱাক অক কেনেকৈ লিখিব লাগে তাৰ ওপৰত ভিডিঅ' চাব বিচাৰে তেন্তে সেইবিলাকৰ ওপৰতো নিশ্চয় ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰো। ভিডিঅ'টো চাই কেনে পালে প্লিজ জনাবলৈ নাপাহৰিব, আৰু যদি ভাল পাইছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।